ये खुला आसमां आ गए हम कहां ए मेरी साजना इन पहाड़ों में देखी कली खिल गई मुझको तू जो मिले है खुशी मिल गई तेरे हो तो पे है खुशी की बिजलियां तेरे गालों पे है जुल्फों की बदलियां ये महके चमन संगे मरमर के जैसा ये तेरा बदन जाने जा मैं तेरी चांदनी ইয়া আচ্ছা কেনেকুৱা হাসিবা দিয়া পামুককালে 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 বুলি এখন চহৰ টার্কিত অৱস্থিত আৰু ইয়াতে হাসিবা দিয়া অৱস্থিত ইমান ধুনীয়া চাৰিওফালে যে বগা বগা বস্তু দেখিছো দেখাত কিন্তু স্নো যেন লাগে স্নো নহয় বৰফ নহয় ইয়াত পানী দেখিছো বগা বগা কিছুমান বস্তু দেখিছো এইবিলাক শিল আৰু এই শিলবিলাক কেলছিয়াম কাৰ্বনেটেৰে গতিকে ইয়াতে কেলছিয়াম কাৰ্বনেট ডিপজিশ্যনৰ কাৰণে গোটেই শিলবিলাক দেখিবলৈ বগা হৈ গৈছে ইয়াক থাৰ্মেল স্প্ৰিংছ বুলিও কোৱা হয় কাৰণ পানীটো গৰম ইয়াত পানীটো গৰম কিন্তু গোটেই বৰফ বৰফ লাগিছে স্নো কেপ মাউণ্টেইনছ যেন লাগিছে যে একেবাৰে নহয় অকল শিল বগা ৰঙৰ শিল কেলছিয়াম কাৰ্বনেট আৰু পামুককালে এখন চহৰ আকৌ কৈছোঁ যিখন টাৰ্কিত আছে অৱস্থিত আৰু এই পামুককালে চহৰৰ হেৰাপলিছ বুলি এটা ৱৰ্ল্ড হেৰিটেজ চাইটত এই অঞ্চলটো অৱস্থিত একদম প্ৰাকৃতিক ধৰণে এইটো সৃষ্টি হৈছে কেনেকুৱা লাগিছে বালি ৱাও সামথিং সো ডিফৰেণ্ট মানে ইট ৱাজ নাই পৃথিৱীত কতো নাই পৃথিৱীত কতো নাই কেৱল ইয়াতে পোৱা যায় কেৱল এই চহৰ কি আচৰিত কথা নহয়নে বালি ৱাও দূৰলৈকে একদম বগা আৰু কেৱল বগা অকল বৰফ যেন লাগে কিন্তু ইয়াতে বৰফ নাই আৰু যিটো পানী দেখিছা এই পানীখিনিৰ টেম্পাৰেচাৰ 35 ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে গৈ তাকে গৰম পানী পানীখিনি গৰম সেইকাৰণে হট এয়াৰ স্প্ৰিংছ বুলিও কোৱা হয় কি আচৰিত প্ৰকৃতিৰ সৃষ্টি চোৱানা সৰু সৰু পুল সৃষ্টি সৰু সৰু পানীৰ পুল চোৱা গোটেই চিৰিয়েলি আছে তললৈকে এনেকৈ আছে তাকে তললৈকে খাপ খাপকৈ পানীৰ পুলবিলাক ভৰ্তি প্ৰকৃতি এয়া হল নেচাৰ আৰু এয়া হল ওপৰৱালাৰ সৃষ্টি এয়া ওপৰৱালাৰ সৃষ্টি হয় আমি দুয়ো আমি দুয়ো আই লাভ ইউ আই লাভ ইউ